এখন দুখন নহয় 45খনৰ দেশ 45খন দেশৰ সৈনিক ভাৰতত আহি আছে। এনেকুৱা কিবা এটা হ'বলৈ গৈ আছে যিটো আজিলৈ কেতিয়াও হোৱা নাই। এইটো খবৰে চীন আৰু পাকিস্তানৰ টোপনি হৰিছে। চীনৰ গ্ল'বেল টাইম অৰ্থাৎ চীনৰ এখন মুখপত্ৰ হয় বাতৰি কাকত, চীনৰ গ্ল'বেল টাইমেতো ভাৰতক ধমকি দি দিছে। আহকচোন খবৰটোনো কি বিতংভাৱে বুজ লওঁ। আৰু নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভাৰতৰ নৌসেনাই এটা ডাঙৰ ঘোষণা কৰিছে। এটা মাল্টি নেশ্যনেল এক্সাৰচাইজ হ'বলৈ গৈ আছে ভাৰতত, মিলন 2022। এইটো আটাইতকৈ ডাঙৰ যুদ্ধ অভ্যাস। এই যুদ্ধ অভ্যাসত ভাৰতে 50খন দেশক অন্তৰ্ভুক্ত কৰিছে। এই যুদ্ধ অভ্যাসৰ জৰিয়তে দেশকেইখনে কেনেকৈ যুদ্ধৰ সময়ত তালমিল বঢ়াব পাৰি, যিকোনো পৰিস্থিতিত সহযোগ কৰিব পাৰি, এখন দেশে আনখন দেশক যুদ্ধৰ সময়ত কেনেকৈ লগ হৈ আক্ৰমণ কৰিব পাৰি, এইটো এইবোৰে অভ্যাস কৰিব। এইটো এটা যুদ্ধ অভ্যাস হয়। এক্সাৰচাইজটো 25 ফেব্ৰুৱাৰীৰ পৰা 4 মাৰ্চলৈকে চলিব, মানে 25 ফেব্ৰুৱাৰীত আৰম্ভ হ'ব, 4 মাৰ্চত শেষ হ'ব। যেতিয়া এইটো খবৰ চীনে পালে, চীনৰ গ্ল'বেল টাইমে ধমকি দিছে এই খবৰটো, মানে এই কাৰণটো, এই যুদ্ধ অভ্যাসটো বন্ধ কৰিবৰ কাৰণে UNত দৰখাস্ত কৰিব, বন্ধ কৰিবৰ কাৰণে, মানে ভাৰতক UNলৈ টানি লৈ যাব। UN মানে আপোনালোকে জানেই, ইউনাইটেড নেশ্যন। আৰু এই যুদ্ধ অভ্যাস চীনৰ বাবে এটা বহুত ডাঙৰ কথা। 45খন দেশ ইয়াত লগ হৈছে, আৰু এইটো কি, এইটো যুদ্ধ অভ্যাস হয়। এইটো কোনো সাধাৰণ এক্সাৰচাইজ নহয়, একদম ডাইৰেক্ট যুদ্ধ অভ্যাস।